নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আপোনালোকক অশেষ ধন্যবাদ আপোনালোকে মোৰ চেনেলটো অলপ চোৱা হৈছে আপোনালোকে যদি আৰম্ভণিৰ পৰা চাই এষ্ট্ৰলজি সম্পৰ্কে বেলেগ কোনো ব্যক্তিৰ পৰা আপোনালোকে পৰামৰ্শ লোৱাৰ দৰকাৰ নহ'ব নিজে নিজৰ কুষ্টি এনালাইচিছ কৰিব পাৰিব আৰু যোন নতুন তেওঁলোকক কাইণ্ডলি কওঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰিব পাৰিলে শ্বেয়াৰ কৰিব তাৰমানে আপোনালোকৰ এইখিনি কামে মোক অনুপ্ৰাণিত কৰে নতুন নতুন ভিডিঅ' বনোৱাৰ কাৰণে আহক তেনেহ'লে আজি আমি আলোচনা কৰোঁ ৰাহুৰ মহাদশাত ৰাহুৰ অন্তৰ্দশাত কেনে ৰিজাল্ট আমি পাব পাৰোঁ আমি যোৱা ভিডিঅ'টোত আলোচনা কৰিছোঁ ৰাহুৰ মহাদশাত কেনে ৰিজাল্ট আহিব আৰু ৰাহুৰ গ্ৰহৰ কাৰকতা কি হয় ৰাহু কিমানখিনি ৰিজাল্ট গিভিং প্লেনেট হয় আজি আমি ৰাহুৰ মহাদশাত ৰাহুৰ অন্তৰ্দশা কেনে হ'ব তাৰ ওপৰত আলোচনা কৰিম চাওক দীঘলীয়া সময় 18 ইয়াৰ্ছ ৰাহুৰ মহাদশা বহুত দীঘলীয়া সময় আৰু ৰাহুৰ দশাত ৰাহুৰ অন্তৰ্দশা 2 বছৰ 6 মাহ 12 দিনলৈকে চলে আৰু আপোনালোকক কওঁ যে মই বাৰে বাৰে আপোনালোকৰ লগত কৈ আছোঁ যে যিটো গ্ৰহৰ দশা অন্তৰ্দশা চলে সেই গ্ৰহটো কুষ্টিখনত কি পজিশ্যনত আছে কুষ্টিখনৰ কাৰণে কাৰক গ্ৰহ নে মাৰক গ্ৰহ আৰু তেওঁলোকৰ নৱতৰা চক্ৰটো আমি চাব লাগিব নৱাংশটো চাব লাগিব যে গ্ৰহ কিমান বলি হয় চেষ্টা বলটো চাব লাগিব সৰবৰ্গটো চাব লাগিব পুৰক বৰ্গটো চাব লাগিব যে গ্ৰহটোৰ বল কিমান আৰু গ্ৰহটো কুষ্টিখনৰ কাৰণে কাৰক নে মাৰক এই ইম্পৰ্টেণ্ট বস্তুবিলাক জানাৰ পিছতহে আমি যেতিয়া মহাদশা এনালাইচিছ কৰিম দশা এনালাইচিছ কৰিম তেতিয়াহে শুদ্ধ ফল পাম চাওক ৰাহু বৃষ ৰাশি মিথুন ৰাশি কন্যা ৰাশি বা কৰ্কট ৰাশিত যদি থাকে তেনেহ'লে ৰাহুৰ অন্তৰ্দশাত জাতকে যথেষ্টখিনি শুভ ফল লাভ কৰে ৰাষ্ট্ৰীয় সন্মান লাভ কৰে বস্ত্ৰ বাহন আদি জাতকে যথেষ্টখিনি লাভ কৰিবলৈ সক্ষম হয় আৰু ৰাহুৰ মহাদশাত ৰাহুৰ অন্তৰ্দশাত আয় বৃদ্ধি হয় ব্যৱসায়টো জাতকৰ যথেষ্টখিনি লাভ হয় আৰু যদি পশ্চিম দিশ যদি চাই পশ্চিম দিশৰ ফালে যদি যাত্ৰা কৰে তেনেহ'লে জাতক লাগাতকৈ বেছি আৰ্থিক লাভ হোৱা দেখা পোৱা যায় কিন্তু কণ্ডিশ্যনবিলাক চাই ল'ব যিহেতু ৰাহুৰ মহাদশাত ৰাহুৰ অন্তৰ্দশা চলিব তাৰমানে ৰাহু ছেইম নক্ষত্ৰত থাকিব আৰু ছেইম নক্ষত্ৰত যিহেতু জন্ম নক্ষত্ৰ হ'ব নৱতৰা চক্ৰত জন্ম নক্ষত্ৰত কিন্তু ষ্ট্ৰাগুল বাঢ়ে জন্ম নক্ষত্ৰৰ কাম কি আপুনি যিমানখিনি কষ্ট কৰিব সিমানহে ৰিজাল্ট পাব যিমানে গ্ৰহ ভাল নহওক কিয় যদি আপুনি কষ্ট নকৰে ষ্ট্ৰাগুল নকৰে সেই ৰিজাল্টখিনি আপোনালোকে নাপায় সেইকাৰণে জন্ম নক্ষত্ৰত যদি কোনো গ্ৰহৰ দশা অন্তৰ্দশা চলি থাকে তেনেহ'লে ষ্ট্ৰাগুল কৰক আগবাঢ়ি যাওক কামৰ ৰিজাল্টৰ আশা নকৰিব খালি ৰিজাল্ট কৰি যাওক শ্ৰীকৃষ্ণই কোৱাৰ নিচিনা যে কৰ্মত মন দিয়ক ৰিজাল্ট আহিবই আপোনালোকে ৰিজাল্ট আশা নকৰাকৈ কাম কৰক আৰু যদি গ্ৰহ আপোনাৰ কুষ্টিখনৰ কাৰণে ভাল তেনেহ'লে ৰিজাল্ট 100% পাব জন্ম নক্ষত্ৰত ৰাহুৰ দেৱতা যিহেতু কুষ্টিখনকে ভাল যে একো নকৰিলেও ৰিজাল্ট আহিব তেনে কোনো কথা নাথাকে তেনেহ'লে আপুনি ৰিজাল্ট পোৱাতকৈ নাপাবহে বেছি সেইকাৰণে জন্ম নক্ষত্ৰ হ'লে সদায় আমি লাগাতকৈ অলপ ষ্ট্ৰাগল বেছি কৰিম যাতে আমাৰ যিখিনি পাব লগা আছে সেইখিনি গ্ৰহটোৰ পৰা আমি পাওঁ ৰাহু দেৱতা লগ্নৰ পৰা যদি 3rd হাউচ 6th হাউচ 10th হাউচ বা 11th হাউচত যদি থাকে আৰু শুভ গ্ৰহৰ দ্বাৰা লগত যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহৰ যদি দৃষ্টি থাকে তেনেহ'লে ৰাহুৰ মহাদশাত জাতকৰ যথেষ্টখিনি লাভ হয় জাতক ৰাজযোগ কাৰক হয় ৰাহু দেৱতা যদি মিত্ৰ নৱাংশত থাকে আৰু বা তুংগ নৱাংশত যদি থাকে তেনেহ'লে ৰাহু দেৱতাৰ অন্তৰ্দশাত ৰাহু দেৱতাৰ মহাদশাত ৰাহু দেৱতাৰ অন্তৰ্দশাত ৰাজযোগ কাৰক হয় আৰু
যথেষ্টখিনি সুখ সমৃদ্ধি জাতকে ভোগ কৰিবলৈ সক্ষম হয় আৰু নানা শুভ ফল জাতকে সেই ৰাহুৰ মহাদশা ৰাহুৰ অন্তৰ্দশাত পাবলৈ সক্ষম হয়। চৰকাৰৰ যিবিলাক প্ৰভাৱশালী ব্যক্তি আছে তেওঁলোকৰ লগত জাতকৰ ভাল সম্বন্ধ হয়, যাৰ ফলত জাতকে যথেষ্টখিনি উপকৃত হয়। কিন্তু ৰাহু দেৱতা যদি লগ্নৰ পৰা 8th হাউচ 12th হাউচত যদি পাপ গ্ৰহযুক্ত হয়, পাপ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে বা পাপ গ্ৰহৰ দ্বাৰা যদি দৃষ্ট হয়, পাপ গ্ৰহে যদি দৃষ্টি দিয়ে, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ শাৰীৰিক কষ্ট হ'ব, ৰাষ্ট্ৰদ্ৰোহত জাতক লিপ্ত হ'ব আৰু চৰকাৰৰ মষ্ট ৱান্টেড হ'ব, আত্মীয় লোকৰ বিনাশ হোৱা দেখা পোৱা যায়, লগতে জনসাধাৰণৰ উৎপীড়নৰ ভয় থাকে জাতকৰ। আৰু ৰাহু যদি ছেকেণ্ড হাউচত থাকে বা ৰাহু যদি 7th হাউচত থাকে, দ্বিতীয় প্ৰতিযুক্ত হৈ থাকে বা সপ্তম প্ৰতিযুক্ত হৈ থাকে, হয় যদি ছেকেণ্ড হাউচতে থাকে বা সপ্তম ঘৰতে যদি থাকে বা দ্বিতীয় বা সপ্তম স্থানত যদি থাকে ৰাহু দেৱতা, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ লাগাতকৈ বেছি কষ্ট হয় আৰু জাতকৰ বেমাৰ আজাৰ হোৱা দেখা পোৱা যায়, জাতকে বেমাৰ আজাৰত ভোগে। ৰাহুৰ মহাদশা ৰাহুৰ অন্তৰ্দশা যিহেতু এটা দীঘলীয়া সময়, 2 বছৰ 8 মাহ 12 দিন ধেমালি সময় নহয়, এইখিনি সময়ত আপোনালোকে চাব যে কুষ্টিখনত কিমান কাৰক বা কিমান মাৰক। ৰাহু দেৱতা কুষ্টিখনত ক'ত প্লেচ হৈ আছে বা তেওঁ নৱতৰা চক্ৰত কি অৱস্থাত আছে। যিহেতু জন্ম নক্ষত্ৰই হ'ব, কাৰণ ৰাহু যিটো নক্ষত্ৰত আছে অন্তৰ্দশাত ছেইম নক্ষত্ৰ হ'ব, জন্ম নক্ষত্ৰ, লগতে নৱাংশ কুষ্টিটো বলাবলটো চাই এই আটাইবোৰ দিশ যেতিয়া আমি চালি জাৰি চাম, তেতিয়া একচুৱেল ৰিজাল্ট আমি ৰাহু দেৱতাৰ মহাদশাত, ৰাহু দেৱতাৰ অন্তৰ্দশাত পাম। আপোনালোকে এই সৰু সৰু বস্তুবিলাক আপোনালোকৰ কুষ্টিত এপ্লাই কৰক, চাব যে খুব ভাল ৰিজাল্ট আহে। আৰু আপোনালোকে নিজৰ লগতে অন্য লোকৰো যদি কুষ্টি চাই এনেকৈ এপ্লাই কৰে, তেওঁলোককো আপোনালোকে শুদ্ধ পথ দেখুৱাব পাৰিব। তেতিয়া এনেকুৱা কোনো মানুহৰ তাত যাবই নালাগে যোনে আপোনালোকক এষ্ট্ৰলজিৰ ওপৰত ভুল পৰামৰ্শ দিয়ে। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।